Hello students, welcome back to my YouTube channel Tech of AHSEC result tumaloke keneko check koribo pariba oti hoje ajir e video tumaloke janibo pariba karon bahut sajote enoku asa result or dina result tumaloke check koribo noare asolote tumaloke na jane result keneke check koribo lage ba kun tu app or joriyate ba kun tu website or joriyate result check korile oti hoje result check koribo pora jay তেওলোকে বহুতই না জানে গতিকে আজিৰ এই ভিডিঅটো মই তোমালোকক জনাই দিবলৈ চেষ্টা কৰিম আৰু লগতে জনাম ৰিজাল্টৰ ডেট ফিক্স হ'ল নেকি তোমালোকে ভিডিঅটো সম্পূৰ্ণৰূপে চাবা চেনেলৰ প্ৰথমবাৰ ভিজিট কৰিলে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবা পৰৱৰ্তী ভিডিঅ সমূহৰ নোটিফিকেশন পাবলৈ আৰু এই ভিডিঅটো বেছি বেছি শেয়াৰ কৰি দিবা যাতে ছাত্ৰ-ছাত্ৰীসকলে জানিব পাৰে যে আসলেতে এইচএছৰ ৰিজাল্ট এবাৰ কেনেকৈ চেক কৰিব লাগিব এইচএছৰ ৰিজাল্ট চেক কৰিবলৈ হলে তোমালোকক মই এটা এপ সাজেষ্ট কৰিম তোমালোকে প্লে ষ্টোৰৰ পৰা হেই এপটো ডাউনলোড কৰি ল'ব পাৰিবা প্লে ষ্টোৰৰ পৰা হেই এপটো কেনেকে ডাউনলোড কৰিব লাগে বা কেনেকে ওপেন কৰিব লাগে ওপেন কৰি তোমালোকে ৰিজাল্ট কেনেকে চেক কৰিব লাগে হেটো তোমালোকে এই ভিডিঅ' ক্লিপটোৰ জৰিয়তে জানিব পাৰিবা কে এটা এপ প্লে ষ্টোৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰা তোমালোকে আহি সার্চ কৰি দিবা আসাম 12th ৰিজাল্ট বুলি 2024 বুলি তোমালোকে প্লে ষ্টোৰত যদি আহি সার্চ কৰা এটা এপ পাই যাবা তোমালোকে ইয়াত হয়তো দেখা পাইছা এইটো তোমালোকে কি কৰি লবা ইনষ্টল কৰি লবা মোবাইলত ইনষ্টল কৰাৰ পাছত তোমালোকে কি কৰিব লাগিব মই তোমালোকক দেখুৱাই দি আছো ইনষ্টল কৰাৰ পাছত তোমালোকে কি কৰিবা ওপেন কৰি লবা এপখন ওপেন কৰাৰ পাছত তোমালোকে কি কৰিব লাগিব সার্চ বাৰত আহি আসাম বোর্ড তোমালোকে সার্চ কৰি লবা নহলে তলৰ পৰা তোমালোকে আসাম বোর্ডখন সিলেক্ট কৰি লবা আসাম বোর্ডখন সিলেক্ট কৰাৰ পাছত তোমালোকে তলত তোমালোকে হয়তো দেখা পাইছা 12 ক্লাস বুলি লিখা আছে এইটো তোমালোকে সিলেক্ট কৰিবা কৰাৰ পাছত তোমালোকে ইয়ার রেজাল্টত ক্লিক কৰি চেক নাওত ক্লিক কৰি তোমাৰ রেজাল্ট চেক কৰিব পাৰিবা তোমালোকে যেতিয়া চেক রেজাল্ট নাওত ক্লিক কৰিবা তেতিয়া তোমালোকৰ রোল আৰু নাম্বাৰ এন্টাৰ কৰিবলৈ কব তোমালোকে তাত রোল আৰু নাম্বাৰ এন্টাৰ কৰিবা যেতিয়া রেজাল্টৰ লিংক এক্টিভ হৈ যাব তেতিয়া এই মানে চেক রেজাল্ট নাও যেটো অপচন আছে সেই অপচনটোৱে কাম কৰিব এতিয়া তোমালোকৰ নাওত আহি তোমালোকে ক্লিক কৰাৰ পাছত তোমালোকৰ রোল আৰু নাম্বাৰ এন্টাৰ কৰিবলৈ কব অতি সহজতে তোমালোকে রোল আৰু নাম্বাৰ এন্টাৰ কৰি দিবা কৰি দিয়াৰ পাছত তোমালোকে সাবমিট কৰি দিয়াৰ লগে লগে তোমালোকৰ সন্মুখত চাবা তোমালোকৰ মাৰ্কশ্বীট ডাউনলোড হৈ আহি গৈছে আৰু তাৰ পৰাই তোমালোকে চাব পাৰিবা কোনটো ছাবজেক্টত তোমালোকে কিমান নম্বৰ পাইছা তুমি পাছ কৰিছা নে ফেইল কৰিছা তাতেই তোমালোকে চেক কৰিব পাৰিবা গতিকে এইটো এপ একেবাৰে সহজ ৰিজাল্ট চেক কৰাৰ বাবে গতিকে মই সাজেষ্ট কৰিম তোমালোকে এই এপখন ডাউনলোড কৰি থৈ দিবা এতিয়া বহুত ছাত্ৰ-ছাত্ৰীয়ে জানিব বিচাৰিছে যিহেতু মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বৰুৱাই ঘোষণা কৰিছিল যে এইচএছৰ ৰিজাল্ট 5 মে তারিখৰ ভিতৰত গ্ৰহণা কৰিব এতিয়া বহুতেই কোৱেশ্চন কৰি আছে বা বহুতেই কমেন্ট কৰি জানিব বিচাৰি আছে যে এইচএছৰ ৰিজাল্টৰ ডেট ফিক্স হ'ল নেকি আসলতে জাষ্ট মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বৰুৱাই ঘোষণা কৰিছে যে 5 মে তারিখৰ ভিতৰত গ্ৰহণা কৰিব এটা ডেট নিৰ্দিষ্ট এতিয়ালৈকে তেওঁলোকে কৰা নাই অতি সোনকালে তোমালোকে এইচএছৰ ৰিজাল্টৰ ফিক্সড ডেট পাই যাবা যিহেতু শিক্ষামন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে 5 মে তারিখৰ ভিতৰত এইচএছৰ ৰিজাল্ট তোমালোকে পাবা গতিকে টেনশ্যন কৰিব নালাগে অফিচিয়েল নটিফিকেশ্যন আহি যাব মই তোমালোকক নিশ্চয় জনাবলৈ চেষ্টা কৰিম নহ'লে মোৰ চেনেল ছাবস্ক্রাইব কৰি ৰাখিবা অতি সোনকালে মই তোমালোকক অফিচিয়েল আপডেট দিবলৈ চেষ্টা কৰিম তাৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো অন কৰি ৰাখিবা